অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক পৰিচয় ধ্বংস কৰাৰ অনেক প্ৰৱণতা স্পষ্ট হৈ পৰিছে অসমীয়া বা অসম অসমীয়া জাতিৰ সংস্কৃতিক টানি আজৰি অসমখনকে উত্তৰ ভাৰতৰ এক প্ৰতিকৃতিৰূপে প্ৰতিষ্ঠা কৰিবলৈ চলোৱা ষড়যন্ত্ৰমূলক পদক্ষেপবোৰ প্ৰতিদিনেই অধিক স্পষ্ট ৰূপত ধৰা পৰিছে ধৰা পৰি আছে যিবোৰৰ এই চৰকাৰখনৰ আটাইতকৈ নিন্দিন নিন্দনীয় দিশ বুলি আজি ক'বলৈ মই দ্বিধাবোধ নকৰোঁ চৰম লজ্জা আৰু অপমানৰ কথা যে অসম লোকসেৱা আয়োগ এ পি এছ চি অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ পৰা অসমীয়া ভাষাৰ বিষয়টোকে উঠাই দিয়া হ'ল ইয়াৰ দ্বাৰা এই চৰকাৰখনে আচলতে কাৰ স্বাৰ্থ পূৰণ কৰিবলৈ গৈ আছে সেয়াও আজি ৰাইজৰ আগত অতি উলংগ ৰূপত ধৰা পৰিছে কাৰ স্বাৰ্থ পূৰণ কৰিবলৈ গৈছে তেওঁলোকে এইবোৰ কৰি আজি কোনো এগৰাকী সচেতন অসমীয়াই ক'বলৈ নিশ্চয় দ্বিধাগ্ৰস্ততাত নুভোগে যে অসমত হিন্দী আৰু বঙালী ভাষাৰ দৰে অন্যান্য ভাষা অসমত জাপি দিবলৈ অহৰহ চক্ৰান্ত কৰি অহা অসম বিৰোধী চক্ৰটোক সন্তুষ্ট কৰিবলৈকে জাতি ভেটি মাটি সুৰক্ষিত কৰাৰ বচন মতাই অসম চৰকাৰৰ নেতা মন্ত্ৰীসকলে এই ভয়ানক সিদ্ধান্ত গ্ৰহণ কৰিছে এই গোটেই সিদ্ধান্তবোৰ এটা অসম বিৰোধী চক্ৰান্ত অসম বিৰোধী লবিৰ চক্ৰটোৰ চক্ৰান্ত তেওঁলোকে হিন্দী আৰু বাঙালী ভাষাৰ দৰে অন্যান্য ভাষাও আমাৰ ওপৰত জাপি দিবলৈ অহৰহ চক্ৰান্ত কৰি আছে আৰু এই চক্ৰান্তৰ যিবোৰ প্ৰতিফলন তাত আমি বিভিন্ন চৰকাৰী সিদ্ধান্ত প্ৰতিফলিত হোৱা দেখা পাইছোঁ আমাৰ ভাষা ওপৰত যিটো আক্ৰমণ আহিছে এতিয়া আৰু ইতিমধ্যে আমাৰ ভাষা সংস্কৃতিৰ ওপৰত আক্ৰমণ আৰম্ভ হৈ গৈছে এই চৰকাৰখন প্ৰতিষ্ঠা হোৱাৰ পিছতে কা নামৰ আইনখনৰ জৰিয়তে আৰু আজি ইটোৰ পিছত সিটো এনে কিছুমান পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰিছে যে আজিয়েই যদি আমি এই বিষয়ে সচেতনভাৱে চিন্তা নকৰোঁ তেতিয়াহ'লে আমাৰ বিপদ অনিবাৰ্য কেৱল সিমানেই নহয় যিসময়ত চৰকাৰৰ কৃপা দৃষ্টি ৰাখাত ভাবি চাবলগীয়া যে হেজাৰ হেজাৰ অসমীয়া মাধ্যমৰ স্কুল ষড়যন্ত্ৰত কক বকাই আছে যন্ত্ৰণাত কক বকাই আছে কি এটা অৱস্থা হৈছে অসমীয়া মাধ্যমৰ স্কুলবিলাকক আপোনালোকক নিশ্চয় বুজাই ক'ব নালাগে কাৰণ আপোনালোকে এইবোৰ খবৰ আমাক দি আছে তেনে এটা সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰে ৰাজ্যত এশ ছাব্বিছখন ইংৰাজী মাধ্যমৰ স্কুল স্থাপন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ কি বিষম পৰিণতি হ'ব সেই কথা বিজেপি চৰকাৰে অনুধাৱন কৰিব নোৱাৰাটোহে আটাইতকৈ দুৰ্ভাগ্যজনক কথা এনে হঠকাৰী সিদ্ধান্তৰ যোগেদি ৰাজ্য চৰকাৰখনে হেজাৰ হেজাৰ অসমীয়া মাধ্যমৰ স্কুলৰ টেটু চেপি হত্যা কৰিবলৈ আগবাঢ়িছে এয়া কোনো কাৰণতে সভ্য অসমীয়া সমাজৰ বাবে গ্ৰহণযোগ্য হ'বই নোৱাৰে ইয়াৰ আগলৈকে অসমৰ কোনো এখন চৰকাৰে অসমীয়াৰ ভাষিক পৰিস্থিতিত কোঠাৰাঘাত কৰিব পৰা এনে কোনো সিদ্ধান্ত কিন্তু গ্ৰহণ কৰা নাছিল দিল্লীৰ প্ৰভুসকলৰ শ্ৰুতলিপিত অসমীয়া জাতিক ভাষিক সাংস্কৃতিক সকলো দিশৰ পৰা ধ্বংস কৰিবলৈ এই ষড়যন্ত্ৰ পৰিকল্পিতভাৱে চলাই থকা হৈছে এই পৰিকল্পিত যি ষড়যন্ত্ৰ তাক আমি বিভিন্ন সময়ত বিৰোধিতা কৰি আহিছোঁ ইয়াৰ প্ৰতিবাদ কৰি আহিছোঁ সচেতন মহলে কিন্তু সামগ্ৰিকভাৱে সাধাৰণ ৰাইজে কথাবোৰ বুজি উঠিব পৰা নাই হয়তো এইকাৰণেই যে চৰকাৰখনৰ কিছুমান পৰিকল্পিত প্ৰচাৰে সাম্প্ৰদায়িক প্ৰচাৰে উদ্দেশ্য প্ৰণোদিত প্ৰচাৰে ধ্বংসমুখী প্ৰস্তাৰে মানুহৰ চকুত ধূলি মাৰি থকা হৈছে চৰকাৰে ঘোষণা কৰিছে যে আমি এতিয়া কৰোণাৰ তৃতীয়টো ঢৌৰ মাজত সোমাই পৰিছোঁ সেয়ে চৰকাৰে কঠোৰ নীতি নিয়ম বান্ধি দিছে চলন ফুৰণ যাত্ৰা কেইবজাৰ ভিতৰত উৰুকাৰ ভোজ খাব লাগিব মেজি মেজি কেইবজাৰ আগতে জ্বলাব নোৱাৰিব আদি সকলোতে নিৰ্ধাৰিত কিছুমান নীতিৰ মাজত চলিবলৈ ৰাইজক কঠোৰ সকিয়নি দিয়া হৈছে ভাল কথা ইয়াত আপত্তি কৰা নাই আমি কৰিবলৈ নাই হয়তো কিন্তু প্ৰশ্ন আছে সেই প্ৰশ্ন হ'ল যে কেৱল মাঘৰ বিহু উদযাপন উঠে কিয় এই নিষেধাজ্ঞা যোৱা একত্ৰিছ ডিচেম্বৰত আপোনালোকে নিশ্চয় দেখিছে যে একত্ৰিছ ডিচেম্বৰৰ মাজ নিশালৈকে চলা পাৰ্টিবোৰৰ ক্ষেত্ৰত এইবোৰ নিষেধাজ্ঞা কিয় আৰোপ কৰা হোৱা নাছিল এনেকুৱা কোনো নিষেধাজ্ঞা পালন কৰা হোৱা নাছিল একত্ৰিছ তাৰিখে নিশা আৰু এতিয়া চৰকাৰে বুক অফ ইণ্ডিয়াই কৈছে যে আমি ছয় কোটি নে কিমান টকাৰ মদ বিক্ৰী কৰিলে এফালে তেওঁলোকে মদৰ বিৰুদ্ধে অভিযান চলাইছে ৰাস্তাত মুখ্যমন্ত্ৰী ৰাজপথত নামি গৈছে চমক আৰু আনফালে তেওঁলোকে গলিয়ে গলিয়ে মদৰ ব্যৱসায় কৰিছে আৰু গৰ্ব কৰিছে যে ইমান টকা হৈছে পঞ্চায়তে পঞ্চায়ত এই পৰস্পৰ বিৰোধী যিবোৰ কথা মই সেইটোলৈ বাৰু এতিয়া যাব খোজা নাই কিন্তু প্ৰসংগক্ৰমে কৈছোঁ যে একত্ৰিছ ডিচেম্বৰৰ মাজ নিষেধ চলা পাৰ্টিবোৰৰ ক্ষেত্ৰত কিয় এই নিষেধাজ্ঞা নাছিল নে কাটাই কটাই এক জানুৱাৰীৰ পুৱাৰে পৰাহে কৰোণাৰ তৃতীয় ধৰ জন্ম হ'ল বুলি ৰাজ্য চৰকাৰলৈ কিবা বিশেষ গোপন বাৰ্তা আহিল নেকি তেওঁলোকলৈ গোপন বাৰ্তা আহিছিলে যে আপোনালোকে এক তাৰিখেহে ৰাতিপুৱা আৰম্ভ হ'ব নহ'লে তেওঁলোকৰ ইমান দিন খবৰ নাই কিন্তু আমাৰ মাঘ বিহুটোক যে এইটো কৈছে মানুহে সেইটো ওপৰৱাকে চালে দেখিব যে একো নাই কিন্তু ইয়াত ডাঙৰ ৰহস্য আছে ডাঙৰ ষড়যন্ত্ৰ আছে মই যিটো কথা ক'ব খুজিছোঁ কাৰণ ই এটা অসমীয়াৰ জাতীয় উৎসৱ ভোগালী আচলতে ভোগালী বিহু উদযাপন কৰিবলৈ নিদিয়াটোৱে এই মিলিজুলি অসম বিৰোধী চক্ৰটোৰ একমাত্ৰ উদ্দেশ্য লাহে লাহে অসমৰ বুকুৰ পৰা আমাৰ মাঘ বিহু বহাগ বিহু এইবোৰ লাহে লাহে নোহোৱা কৰি দিব পৰা যিটো ষড়যন্ত্ৰ তেওঁলোকে গোটেইবোৰ মিলি লৈছে এতিয়া অসমীয়াৰ বিৰুদ্ধে আৰু অসমীয়াই হয়তো কথাবোৰ ধৰিব পৰা নাই বা যিবিলাকে অলপ ধৰিব পাৰিছে তেওঁলোকে এটা সুবিধাবাদী অৱস্থান গ্ৰহণ কৰিছে অসমৰ খিলঞ্জীয়া ৰাইজৰ অসমৰ খিলঞ্জীয়া ৰাইজৰ বাবে ইয়াতকৈ অপমান আৰু হতাশাৰ কাৰণ কি হ'ব পাৰে যেতিয়া আমাৰ পৰিস্থিতি আমাৰ অস্তিত্ব সুৰক্ষিত কৰাৰ প্ৰশ্ন উত্থাপিত হয় তেতিয়াই এই প্ৰশ্নবোৰ প্ৰসংগবোৰ চৰকাৰে একাষৰীয়া কৰি উৰুৱাই দিয়াৰ চেষ্টা কৰি আহিছে চাওক আমাৰ লগত আমাৰ অস্তিত্বৰ লগত যিবোৰ সম্পৰ্কিত গুৰুত্বপূৰ্ণ বিষয় তাত চৰকাৰৰ স্থিতি কি আজিৰ প্ৰশ্নবোৰ চৰকাৰক কৰিব নোৱাৰা এটা পৰিৱেশ সৃষ্টি কৰি দিছে এই প্ৰাসংগিক কথাবিলাক চৰকাৰক সুধিব নোৱাৰাৰ পৰিস্থিতি এটা সৃষ্টি কৰিছে অসমৰ সংবাদ মাধ্যমৰ ওপৰলৈ তেওঁলোকে স্বাধীনতাৰ ওপৰলৈতো আক্ৰমণ নমাই আনিছে আক্ৰমণ নমাই আহিছে আৰু এই সংবাদ মাধ্যমৰ স্বাধীনতাৰ কাৰণে আমি বহু সময়ত যুঁজি আহিছোঁ অসমৰ সংবাদ পত্ৰই যুঁজি যুঁজি এই অৱস্থাত উপনীত হৈছে কিন্তু এতিয়া আজি তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে সেই কথা মই আপোনালোকক নক'লেও নিশ্চয় আপোনালোকে বুজি পাইছে কিমান বিপৰীতমুখী অভিনয় কৰিব পাৰে এইখন চৰকাৰে চাওক এহাতে অসম চুক্তিৰ ছয় নং দফাৰ বিশেষ কমিটিয়ে দাখিল কৰা প্ৰতিবেদন ছয় নং দফা বিশেষ কমিটিয়ে যি দাখিল কৰিছিলে প্ৰতিবেদন তাক এতিয়া কাৰ্যকৰী কৰা নহ'ব বুলি কৈছে কিমান ডাঙৰ কথা তেওঁলোকে কিমান ঢোল বজালে সংসদৰ পৰা আৰম্ভ কৰি বাহিৰৰ গোটেইখনতে তেওঁলোকে হুলস্থুল লগাই দিলে যে অসমীয়াৰ অস্তিত্ব ৰক্ষা কৰাৰ কাৰণে তেওঁলোক এইবোৰ কাম কৰিবলৈ বাধ্যপৰিকৰ আৰু যেতিয়া ক্ষমতাত বহিলে তাৰ আগলৈকে তেওঁলোকে কৈছিলে মোক আমাক অলপ সময় দিয়ক আমি এই সমস্যাবোৰ ছয় জনগোষ্ঠীৰ ছয় নং দফা সমাধান কৰি আছোঁ এইবোৰ ৰেকৰ্ড আছে কিন্তু ক্ষমতাত বহাৰ পিছত তেওঁলোকে এইবোৰ নহ'ব বুলি কৈছে কিমান অপমানজনক আৰু আনহাতেদি অসমীয়াৰ অস্তিত্বৰ প্ৰতি ভাবুকি অহাৰ কথা কৈছে স্বয়ং মুখ্যমন্ত্ৰীজনে এইটো কৈছে অসমীয়া অস্তিত্বৰ লগত সম্পৰ্কিত থকা বিষয়বোৰক সমাধান নকৰোঁ বুলি তেওঁলোকে আওপকীয়াকৈ হ'লেও পোনপটীয়াকৈ হ'লেও কৈ দিছে আকৌ আনফালেদি তেওঁলোকৰ যিবোৰ অসমীয়াৰ অস্তিত্বৰ প্ৰতি ভাবুকি আহিছে বুলি কৈ মুখ্যমন্ত্ৰীয়ে সুবিধা পালেই কিন্তু ঘৰিয়ালৰ চকু পানী ঢুকিছে য'তে পাইছে ত'তে কৈছে অসমীয়া জাতি অস্তিত্ব নাইকিয়া হ'ল কিন্তু অস্তিত্বৰ লগত সম্পৰ্কিত বিষয়কেইটাৰ ক্ষেত্ৰত তোমালোক নিমাত কিয় মই আকৌ কৈছোঁ যে এইবোৰ প্ৰশ্ন আজি সোধাটো এটা অন্যায় বা অপৰাধ হিচাপে গণ্য কৰা হৈছে